খনত কিশোৰৰ মৃত্যু সপ্তম শ্ৰেণীৰ ছাত্ৰ তন্ময় কেওটৰ মৃত্যু তেতিয়া বিহপুৰী কলিতাঙত শোকাকুল পৰিৱেশে বিৰাজ কৰিছে অৱশ্যে ৰাছেল ভাইপাৰৰ খুঁটত তন্ময় কেওটৰ মৃত্যু হোৱাৰ খবৰ বিয়পি পৰাৰ পিছতে সৃষ্টি হৈছে এটা ৰহস্যৰ ৰাছেল ভাইপাৰ বিহপুৰীৰ কলিতাগাঁও কেনেকৈ পালেহি বুলি প্ৰশ্ন তুলিছে সৰ্প বান্ধৱ সৌৰভ বৰকটকীয়ে বিহধৰ সাপৰ বেহা চলোৱা কোনো দুষ্ট চক্ৰৰ পৰা তেজপুৰৰ বিহগুৰিত ৰাছেল ভাইপাৰ বিয়পি পৰাৰ সন্দেহ এতিয়া বহুজনৰ কাৰণ 2017 চনত ৰাছেল ভাইপাৰৰ খুঁটত মৃত্যু হৈছিল বিহগুৰিৰে এজন লোকৰ দেখাত একে হোৱা বাবে ৰাছেল ভাইপাৰক অজগৰৰ পোৱালি বুলি ভাবি খুঁট খোৱাৰ পিছতো চিকিৎসা লোৱা নাছিল লোকজনে যাৰ পৰিণতিতে কৰুণভাৱে মৃত্যু সাৱটি ল'বলগীয়া হৈছিল তেওঁ বিপৰীতে 2021 চনত বিহগুৰিৰ আন এঘৰত ওলাইছিল অতি বিষাক্ত ৰাছেল ভাইপাৰ তাৰ পিছতে ৰাছেল ভাইপাৰৰ খুঁটত কৰুণ মৃত্যু সাৱটি ল'বলগীয়া হৈছিল সপ্তম শ্ৰেণীৰ ছাত্ৰ তন্ময় কেওটে এইটো ৰাছেল ভাইপাৰ হয় এইটো সাপ মানে কি হৈছে চাওক এই অঞ্চলত পোৱাটো বৰ দুৰ্ভাগ্যজনক দুৰ্ভাগ্য বুলি কৈছোঁ এই সাপটো বহুত আক্ৰান্ত আৰু বিষাক্ত এইটো আচলতে ৱেষ্ট বেংগলত পোৱা যায় ৱেষ্ট বেংগল এইফালে অসমৰ বাহিৰত পোৱা যায় এই সাপটো অহাৰ মোৰ মতে মোৰ লক্ষ্য আজি মোক ডক্টৰ ৰাতিপুৱা সুৰজিৎ গিৰিয়ে কৈছে তেওঁ গোটেই বস্তুটো চাইছে সৰ্পৰ দংশনৰ গোটেইখিনি বস্তু তেওঁ চাই আছে মোক ক'লে দাদা এইটো ৰেছাল ভাইপাৰ হয় এইটো পিট ভাইপাৰ নহয় বাচ্চাটোক যে দংশন কৈছে এইটো পিট ভাইপাৰ নহয় এইটো ৰেছাল ভাইপাৰ আৰু কবৰাও নহয় কাৰণ হাৰ্টটো বন্ধ হৈ গৈছে উশাহ লোৱাত কষ্ট পাইছে হিম'টক্সিক থাকে ইয়াত তেতিয়া মই বোলো চিন্তা কৰিলোঁ তেওঁ কথাটো যেতিয়া মই ক'লে মই গুৰুত্ব সহকাৰে চিন্তা কৰিলোঁ হয় 2021 চনত ছাগলী আখত কলিতাগাঁও বিহগুৰিত মই এটা ৰেছাল ভাইপাৰৰ ফটো পাইছিলোঁ ৰেছাল ভাইপাৰৰ ফটো পাইছোঁ মোৰ তাত যিহেতু ফটো এখন আছে এইখন ফটো মই পাইছিলোঁ এইখন 2021 চনত আৰু বিহগুৰি ৰঙামাটিত এইখন এখন খেতিয়কৰ বাৰীত ৰঙালাও খেতি কৰি আছে তাৰ তাতো মই এটা ৰেছাল ভাইপাৰে এজন মানুহক তাত মৃত্যু হৈছিলে সেইকাৰণে এই অঞ্চলৰ ৰেছাল ভাইপাৰটো আছে আৰু ৰেছাল ভাইপাৰে ডিম নিদিয়ে পোৱালি দিয়ে ডাইৰেক্ট পুনৰ পৰিত্যক্ত হোৱাৰ দিশে নামনি অসমৰ একমাত্ৰ বিমানবন্দৰটো 7 নৱেম্বৰৰ পৰা বন্ধ হৈ পৰিছে ধুবুৰীৰ ৰূপচী বিমানবন্দৰ ৰূপচীৰ পৰা বন্ধ হৈ আছে ফ্লাইবিগৰ পৰিসেৱা বন্ধ হৈ আছে গুৱাহাটী ৰূপচী কলকাতা বিমান সেৱা বিষয়টোক লৈ এতিয়া নীৰৱ হৈ পৰিছে চৰকাৰ বিমানবন্দৰটো বন্ধ হোৱাক লৈ এতিয়াও আনুষ্ঠানিকভাৱে কোনো বিবৃতি প্ৰকাশ কৰা নাই চৰকাৰে যাৰ পৰা বিমানবিলাক আনিছিল তেওঁলোকৰ লগত তেওঁলোকৰ যিখন চুক্তি সেই চুক্তিলৈ কিবা গোলমাল হৈছে আৰু সেই চুক্তিখন বোধহয় ৰদ কৰা হৈছে গতিকে আমাৰ গুৱাহাটী বিমানঘাটৰ পৰাও যিবিলাক চলিছিলে এইবিলাক উড়ান ফ্লাইট বুলি কয় মানে অসম চৰকাৰে সেই ৰুটবিলাক ডেভেলপ কৰি পেলাই এটা এয়াৰলাইনছক চলাবলৈ দিয়ে গতিকে তেওঁলোকে এতিয়া চলাব পৰা নাই কিন্তু আমাক এয়াৰপোৰ্টক খবৰ দিছে যে তেওঁলোকে বেলেগ ঠাইৰ পৰা বিমান অনাৰ চেষ্টা কৰিছে আৰু আনি পেলাই চলাব কিন্তু তথাপিও চলালে এবাৰ যিহেতু এনেকুৱা এবাৰ সাপে খালে কেঁচুলৈ হয় বুলি যে কয় গতিকে কিমান হিতাধিকাৰ পদূলিলৈ চৰকাৰী আঁচনিক লৈ যোৱাৰ সংকল্পৰে ৰাজ্য চৰকাৰৰ বিকাশ ভাৰত সংকল্প যাত্ৰা অসমৰ ইমূৰৰ পৰা সিমূৰলৈ যাবলৈ সাজু হৈছে 37খন বাহন অহা দুমাহত বিকাশ ভাৰত সংকল্প যাত্ৰাই সামৰি ল'ব 2660খনতকৈ অধিক গাঁও পঞ্চায়ত 15 নৱেম্বৰৰ জনজাতীয় গৌৰৱ দিৱসৰ দিনাই বাক্সা কোকৰাঝাৰ আৰু কাৰ্বি আংলঙৰ পৰা শুভাৰম্ভণি কৰা হ'ল বিকাশ ভাৰত সংকল্প যাত্ৰাৰ হিতাধিকাৰীৰ মাজত সজাগতা বিয়পোৱাই বিকাশ আৰম্ভ ভাৰত সংকল্প যাত্ৰা ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল হামাসে মুকলি কৰিছিল সেইসকলৰ নাম প্ৰথম পৰ্যায়ত কাৰ কাৰ মুকলি হ'ব সেই বন্দীসকলৰ নাম মুকলি কৰিছিল প্ৰকাশ কৰিছিল নাম প্ৰকাশ কৰাৰ লগতে পৰিয়ালৰ মাজত উৎকণ্ঠা বৃদ্ধি পাইছিল কেনেদৰে তেওঁলোকক সাক্ষাৎ কৰিব সাক্ষাৎ লাভ কৰাৰ পাছত কেনেকুৱা ধৰণৰ এটা পৰিস্থিতি হ'ব ইয়াকে লৈ বিভিন্ন ধৰণৰ উৎকণ্ঠা বৃদ্ধি পাইছিল আৰু সেই দৃশ্যই দেখিবলৈ পোৱা হ'ল আৰু যেতিয়াই সাক্ষাৎ লাভ কৰিলে বা মুকলি আকাশৰ তললৈ ওলাই আহিল এইসকল পণবন্দী আৰু তাৰ পিছতেই দেখিবলৈ পোৱা হ'ল এক আবেগবিহ্বল পৰিৱেশ আনন্দৰ চকুপানী নিগৰি আহিল সকলোৰে চকুৰে
এক দীর্ঘদিনীয়া উৎকণ্ঠা। তেওঁলোক কত আছে, কত তেওঁলোকক রখা হৈছে, কি খাবলৈ দিয়া হৈছে, এনেকুৱা ধৰণৰ দুশ্চিন্তা জুমুৰি দি ধৰিছিল এই সকল লোকৰ পৰিয়ালবৰ্গক। আৰু অৱশেষত যেন সেই উৎকণ্ঠাৰ অৱসান ঘটিল, 24 গৰাকী পণবন্দীক মুকলি কৰা হ'ল আৰু পৰ্যায়ক্ৰমে আন সকলো বন্দীকো মুকলি কৰি দিয়া হ'ব। এই যি চুক্তি সম্পন্ন হৈছে উভয় পক্ষৰ মাজত, আংশিক চুক্তি, 4 দিনৰ যুদ্ধবিৰতি, আৰু তাৰ যুদ্ধবিৰতিৰ মাজৰ এই বন্দী বিনিময় পৰ্ব ইতিমধ্যে আৰম্ভণি হ'ল আৰু তাৰ লগে লগে সমগ্ৰ বিশ্ববাসীয়ে আদৰণি জনাইছে এনেকুৱা এটা পদক্ষেপক। আমি এই মুহূৰ্তত জনাইছো যে 4 দিনীয়া যুদ্ধবিৰতিৰ বাবে যথেষ্ট কষ্ট কৰিবলগীয়া হৈছে। বিভিন্ন মহলে আমি জনাই আহিছিলো কেনেদৰে হেঁচা প্ৰয়োগ কৰিছিল ইজৰাইলক। ইজৰাইল যিহেতু নিজৰ স্থিতিত কঠোৰ হৈ আছিল, নিজৰ স্থিতিত অটল হৈ আছিল, যুদ্ধবিৰতি কোনোপধ্যেই সম্ভৱ নহয়, যুদ্ধবিৰতি নোহোৱাকৈ এই 240 জন পণবন্দীক মুকলি কৰাৰ অভিযান চলাইছিল ইজৰাইলে, কিন্তু তাত সফল হ'ব পৰা নাছিল। ইজৰাইল চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ আছিল যে যিকোনো মূল্যৰ বিনিময়ত তেওঁলোকক মুকলি কৰি অনা হ'ব। সেই প্ৰতিশ্ৰুতি বন্দী হৈ থকা লোকৰ পৰিয়ালবৰ্গক দিছিল ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে, আৰু সেইবাবে নিৰৱচ্ছিন্ন আক্ৰমণ চলাই হামাছক চাপত ৰাখিছিল ইজৰাইলে। হামাছক চাপত ৰাখি সেইসকল বন্দীক মুকলি কৰাৰ চেষ্টা চলাইছিল, কিন্তু অৱশেষত যেন ইজৰাইলে সেই চেষ্টাত বিশেষ এটা সফল হ'ব পৰা নাছিল। বাৰে বাৰে IDF-এ সদৰি কৰিছিল যে বন্দীসকলক ক'ত বন্দী কৰি ৰখা হৈছে, সেই স্থান নিশ্চিত কৰিবলৈ সক্ষম হৈছে, সেই স্থানত অভিযানো চলাইছে, কিন্তু তাৰ পিছতো মুকলি কৰি দিব পৰা নাছিল বা মুকলি কৰি আনিব পৰা নাছিল সেইসকল বন্দীক। আৰু অৱশেষত কাটাৰৰ মধ্যস্থতাত এনেকুৱা ধৰণৰ এটা যুদ্ধবিৰতিৰ পৰিৱেশৰ সূচনা হ'ল যুদ্ধভূমি গাজা ষ্ট্ৰীপত। কাটাৰৰ বিদেশ মন্ত্ৰণালয়ৰ মুখপাত্ৰ মাজেদ আল আনচাৰীৰ উদ্যোগত এনেকুৱা এটা পৰিৱেশৰ সূচনা হ'ল যুদ্ধৰ 49টা দিনৰ পিছত। আৰু এতিয়া 50টা দিনত ভৰি দিছে যুদ্ধই, আৰু এই যুদ্ধৰ মাজত যি যুদ্ধবিৰতি আৰম্ভ হৈছে, এই যুদ্ধবিৰতিৰ ম্যাদ পুনৰ বৃদ্ধি কৰাৰো ইংগিত প্ৰদান কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে। এই সময়ছোৱাত বেঞ্জামিন নেতানেহুৱে আন এটা অফাৰ আগবঢ়াইছে যে প্ৰতি 10 গৰাকী বন্দীৰ বিনিময়ত এদিনৰ যুদ্ধবিৰতি আগবঢ়াই নিব বা যুদ্ধবিৰতিৰ ম্যাদ বৃদ্ধি কৰাৰ কথা উল্লেখ কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে। প্ৰতি 10 গৰাকীক মুকলি কৰি আটাইকেইগৰাকী পণবন্দীক মুকলি কৰাৰ লক্ষ্য হাতত লৈছে ইজৰাইলে, আৰু সেইবাবেই হামাছলৈ এই অফাৰ আগবঢ়াই কৈছে যে প্ৰতি 10 গৰাকী বন্দীৰ বিনিময়ত এদিনৰ যুদ্ধবিৰতি আগবঢ়াই নিব ইজৰাইলে। নেতানেহুৱে কয় যে সকলো বন্দী নাগৰিককে মুকলি কৰি অনা হ'ব। ইজৰাইলে আশা প্ৰকাশ কৰিছে যে যুদ্ধবিৰতি কিছুদিন বৃদ্ধি কৰি হামাছে আৰু অধিক বন্দীক মুকলি কৰি দিব পাৰে। যে 24 গৰাকী বন্দীক মুকলি কৰা হ'ল তেওঁলোকক আন্তঃৰাষ্ট্ৰীয় ৰেডক্ৰছৰ কৰ্মচাৰীৰ হাতত গতাই দিয়ে হামাছে। মুকলি কৰা 13 গৰাকী ইজৰাইলী নাগৰিকৰ ভিতৰত আছে 4 গৰাকী শিশু, 6 গৰাকী মহিলা, আৰু মুকলিৰ পিছতে তেওঁলোকক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। আনহাতে ইজৰাইলে মুকলি কৰা 39 গৰাকীৰ অধিকাংশই হৈছে শিশু আৰু মহিলা কাৰাবন্দী। আৰম্ভণিৰ যিটো চৰ্ত আছিল যে 150 গৰাকী পেলেষ্টাইনৰ কাৰাবন্দীক ইজৰাইলে মুকলি কৰি দিব আৰু তাৰ বিনিময়ত প্ৰথম পৰ্যায়ত হামাছে 50 গৰাকী পণবন্দীক মুকলি কৰি দিব। সেই মৰ্মে এই 150 গৰাকী ইজৰাইলৰ কাৰাগাৰত যি সফৰ কা সৰতাজ হু মই শহৰ চে গাঁও তক সড়কো কা মহতাজ হু মই আ ৰহা হু মই আসাম কি সড়কো পৰ কুমাৰ ইঞ্জিনিয়াৰিং কা নয়া তাজ হু কমিং সুন কুমাৰ ইঞ্জিনিয়াৰিং ৱি আণ্ডাৰষ্টেণ্ড য়ৰ নীড।